যেহেতু বৰ্তমানৰ চৰকাৰ গঠন হোৱা পিছত দুখীয়া মানুহৰ ঘৰৰ অৱস্থা বেয়া, কিন্তু এই চৰকাৰে দিছপুৰত নিজৰ লংকা বনাই দিছে। ফাইভ ষ্টাৰ কাৰ্যালয় বনাইছে, যি সময়ত ৰাইজৰ ওচৰত খাবলৈ পইচা নাই, ল'ৰা ছোৱালী আজি হতাশ হৈ আজি নিবনুৱা হৈ ঘৰত বহি আছে, চাকৰি দিব পৰা নাই। এতিয়া এইখন চৰকাৰে কৈছে ল'ৰা ছোৱালীক কি তোমালোকে নিজৰ নিজৰ হাতত মদৰ বটল লোৱা। তো এইখন চৰকাৰ ৰাৱণ নহ'লেতো কি হ'ব? কথাৰ ভগৱান ৰামৰ লয়, কিন্তু কাম ৰাৱণৰ দৰে কামখিনি কৰি আছে। এটাৰ পিছত এটা কেলেংকাৰী, সৰু কিছু মাছটো ধৰিব, ডাঙৰকেইটা একদম মানে মুকলিকৈ তেওঁলোকে নিজৰ কামখিনি কৰি গৈ আছে। আজি সেইকাৰণে ৰাইজখিনি বুজি পাইছে যে এই দেউৰী এই অটোনমাছ কাউন্সিল নিৰ্বাচনৰ জৰিয়তে ৰাইজে এটা বাৰ্তা দিবলৈ বিচাৰিছে। কিন্তু দুৰ্ভাগ্যজনক কথা কি, চৰকাৰৰ কিছু প্ৰতিনিধিসকল, কিছু আমাৰ বিজেপি দলৰ প্ৰতিনিধিসকল আহি ৰাইজক ভাবুকি দিবলৈ বিচাৰিছে কি যদি তেওঁলোকে বিজেপি বিপক্ষে ভোট দিয়ে তেওঁলোকৰ আঁচনিবিলাক গুচি যাব, বেনিফিচিয়াৰী লিষ্টৰ পৰা তেওঁলোকৰ নামবিলাক কৰ্তন কৰা যাব। তো দমন আৰু ভাবুকি এই ৰাৱণৰ চৰকাৰ বেছিদিন নাথাকে। ভাৰত জোৰোৱা যাত্ৰাৰ জৰিয়তে ৰাইজে সাহস পাইছে আৰু অনাগত দিনত আপোনালোকে পৰিৱৰ্তন দেখা পাব। মইতো তলে তলে এটা চাইলেণ্ট ৱেভ এটা দেখা পাইছোঁ চৰকাৰে, কিন্তু সেইকাৰণে আজি এটা পিছত এটা মন্ত্ৰীসকল ইয়াত আহিছে, টকা পইচা তেওঁলোকে খৰচ কৰিছে, দমনৰ ভাবুকি দিছে। আজি তেওঁলোকৰ যে যি ধৰণৰ প্ৰচাৰ, মই ভাবিছোঁ তেওঁলোকেও গম পাইছে কি চাইলেণ্টলি তেওঁলোকৰ পজিশ্যন ইমান ভাল নহয়, নহ'লে কিয়নো ইমান মন্ত্ৰীসকল আহিবলৈ হৈছে। তেওঁলোকে তলে তলে গম পাই গৈছে কি তেওঁলোকৰ জনসমৰ্থন অলপ হেৰুৱাইছে আৰু সেইকাৰণে আহি মানুহখিনিৰ মাজত মিটিং কৰিছে। কিন্তু ৰাইজো এতিয়া সজাগ হৈছে, সচেতন হৈছে, মন্ত্ৰীসকলৰ এই বিজেপিৰ সভাত তেওঁলোকে অংশগ্ৰহণ কৰি মনোৰঞ্জনহে লৈছে, পিছত গৈ ভোটটো হাতৰ চিনৰ ওপৰতে দিবগৈ।